হ্যালো স্টুডেন্ট, দিস ইজ ইয়োর শীতেন স্যার। ইতিমধ্যে একটা গুরুত্বপূর্ণ ঘোষণা হয়েছে। উচ্চতর মাধ্যমিক প্রথম বর্ষর ছাত্রছাত্রীসকলে বহুত অনিশ্চয়তাত ভুগি আছিল যে সিহঁতর প্রথম বর্ষৰ পৰীক্ষাটো হ'বনে নাই, অনুষ্ঠিত হ'বনে নাই সেইটোলৈ। কিন্তু ইতিমধ্যে আজি প্ৰতিদিন টাইম নিউজত নিতুমণি শইকীয়াৰ সৈতে অভিমত অনুষ্ঠানত বহা আসাম হাই ছেকেণ্ডাৰী এডুকেশ্যন কাউন্সিলৰ অধ্যক্ষ ডক্টৰ দয়ানন্দ বৰগোহাঁয়ে এইটো ঘোষণা কৰে যে এইবাৰ উচ্চতৰ মাধ্যমিকৰ একাদশ শ্ৰেণীৰ পৰীক্ষা অনুষ্ঠিত নহয়। এই কথাটো 99.9% শুদ্ধ, মানে কনফাৰ্মে যে তোমালোকৰ এইচ এছ ফাৰ্ষ্ট ইয়েৰৰ পৰীক্ষাটো নহয়। তোমাৰ সকলো ছাত্ৰ ছাত্ৰীকে ক্লাছ টুৱেলভলৈ প্ৰমোট কৰা হ'ব, সকলোকে পাছ কৰাই দিয়া হ'ব ক্লাছ টুৱেলভলৈ। আৰু এই কথাটো 2 এদিনৰ ভিতৰতে আনুষ্ঠানিকভাৱে ঘোষণা কৰা হ'ব বুলি কৈছে। তে মই এইটোৱে ক'ব খুজিছোঁ যে তোমালোকৰ 2 এদিন ৱেইট কৰাৰ দৰকাৰ নাই। এই কথাটো একেবাৰেই কনফাৰ্ম বুলিয়ে ধৰি ল'ব পাৰা যে তোমালোকক প্ৰমোশ্যন দিয়া হৈছে, কাৰণ এজন কাউন্সিলৰ মানুহেই কৈছে। তো সেইকাৰণে মই ভিডিঅ' বনাই আছোঁ, তোমালোকে চাবা সেইবিলাক। আৰু অলৰেডি বনাইছোঁ যে কেনেকৈ এইচ এছ ছেকেণ্ড ইয়েৰত ৰিজাল্ট ভাল কৰিব পাৰি, তাৰে ওপৰত